দেড়শ পোৱালি ভৰাইছিলে আপোনালোকে দেখা পাইছিলে আগৰ ভিডিঅ'টোত। আজি 23 দিনত ৱেটটো ল'ব লৈছোঁ। মতা পোৱালি এটা দিয়ক, মাইকী চাইজ আমি দিয়ক 5টা ৱেট ল'ম। কিমানটো ৱেটটো হৈছে সেই ৱেটটো আপোনালোকক দেখাম। 5টা ভৰাক টোটেল। আৰু দানাটো ই লাইটৰ দানা খুৱাইছে, কমাৰ্চিয়েল দানা, ই লাইট গোলমোহৰ দেখা পাইছে। আপোনাৰ 23 দিনত 1 কেজি এভাৰেজ আহিব লাগে। এতিয়া 23 দিনত কিমান আহিছে, 1 কেজি ওপৰতো আহিছেনে কিমান আহিছে আপোনালোকক দেখাই আছোঁ। পাল্লাত ফেৰটো মাৰি দিলোঁ, যোনটো প্লাষ্টিকৰ বাৰ্কেট দিয়া আছে। টোটেল এতিয়া কিমানটো আহিছিব 5টা মুৰ্গীত। 5টা মুৰ্গীত ৱেটটো আহিছে 5 কিলো। এতিয়া হিলাই আছে অলপ, এই থাকিব, ৰৈ দিলে হৈ গ'ল। 5 কিলো মই 600 ধৰিলোঁ, মানে 700 ওচৰাচে আহিবলগীয়া হৈ আছে। 5 কিলো 600 ধৰিলোঁ, 5 কিলো 600 ধৰিলে 23 দিনত আহিব লাগে 1 কেজি। 1 কেজি ওপৰতে আহিছে, 1 কেজি 120 গ্ৰামকৈ আহিছে, মানে 120 গ্ৰাম বডিত বেছিকৈ আহি আছে। আৰু এইটো মাইনাছ কৰি থোৱা আছিলে, দেখা পাইছে এই বাৰ্কেটটো ফেৰটো। ক'ব গ'লে ৱেটটো বহুত ভাল ৱেট আহিছে, 23 দিনত 1 কেজি 120 গ্ৰাম এভাৰেজ বডি ৱেট আহিছে। এনেই এটাকেতো জুখিলেতো ডাঙৰ মানে ৱেট আহিবই, 1 কেজি 200-300 এনেকুৱা হৈ আছে মতা বাৰ্ডবিলাক। তুলি দিয়াচোন পাল্লাখনত। মতা বাৰ্ডটো দেখা পাইছে 1 কেজি 250 গ্ৰাম প্লাছ আছে, মানে এভাৰেজ বডি ৱেটটো 1 কেজি 120 গ্ৰামকৈ আহিছে। 120 গ্ৰামৰ বডিত বেছিকৈ আহি আছে। আৰু দানাটো ই লাইটৰ দানা খুৱাই আছে, কমাৰ্চিয়েল দানা, এইটো গোলমোহৰ কোম্পানী কমাৰ্চিয়েল দানা। এতিয়া দানা প্ৰাইচটো ক'ব গ'লে এতিয়া আছে আজি ডেটত প্ৰি ষ্টাৰ্টাৰটোৰ দাম আছে 2700 টকা বেগ 50 কেজিত, আৰু ষ্টাৰ্টাৰটোৰ এতিয়া ৰেটটো আছে 2500 টকা 50 কেজি বেগ আহে। আৰু কমাৰ্চিয়েল লাইনৰ দানাটো ক'ব গ'লে নিউট্ৰিশ্যনটো বেছিয়ে থাকে, যোনবিলাক ভাল ব্ৰেণ্ডৰ দানা থাকে, সেইটো কাৰণে বডি ৱেটটো ফাষ্ট আহি যায়। আৰু পোৱালিটো কপ 400 পোৱালি হয়, এইটো ভেংকিজৰ কপ 400, কপ 430 Y থাকে, কপ 500 থাকে, এইটো কপ 400 ব্ৰিডটো হৰুৱাইছিলে, ব্ৰিডটো আপোনালোকক কৈ দিছোঁ। আৰু ভৰিবিলাক হালধীয়া দেখাই দিছোঁ, হালধীয়া ভৰিবিলাক, যোনবিলাক কপৰ ব্ৰিড হয় এইবিলাক ভৰিবিলাক হালধীয়া হয়, সিহঁতৰ চব ভৰিবিলাক হালধীয়া আছে। পোৱালিটো সোনকালে পাখিটো নাহে, কপ 400 ব্ৰিডটো। আৰু টেম্পেচাৰটো মেনেজমেণ্ট কৰিব লাগিব, টেম্পেচাৰটো ভালদৰে মেনেজমেণ্ট কৰিলে তেতিয়া পাখিটো সোনকালে নাহে, তেতিয়া মাংসতে টকাত আহিব, বডি ৱেটটো পোৱা যায়। যদি টেম্পেচাৰটো মেনেজমেণ্ট কৰিব নোৱাৰিব ঠাণ্ডাকালি, তেতিয়া এটা প্ৰব্লেম আহি যায়, পাখিটো সোনকালে আহি যায়, বডি গ্ৰ'থটো নাহে। এতিয়া 200 ৱাৰ বাল্ববোৰ লগাই ৰাখিছে 2.5 ফুটৰ ওপৰত, ৰাতি হ'লে জ্বলাই দিয়ে, টেম্পেচাৰটো ফাৰ্মখনত বনাই ৰাখে। আৰু ছাইডৰ পালবিলাক আছে, বস্তা চিলাই দিছে, এইবিলাক দানা বস্তা হয়, টেম্পেচাৰটো ভালদৰে বনায়, ৰাতি হ'লে ফাৰ্মখন পেক কৰি দিয়ে, ওপৰফালে অলপ ফাক ৰাখে এমুনিয়াটো ওলাই যাবৰ কাৰণত, তলফালে পেক কৰি দিয়ে যে যাতে কুমলিটো আৰু ঠাণ্ডাটো সোমাই নাহে। বডি ৱেটটো ক'ব গ'লে ঠিকেই আহিছে, আৰু ৰেগিংটো দুবাৰকৈ মাৰি থাকে। এই ভুচিটো 3 ইঞ্চি ডাঠ ৰাখিছে এতিয়া ঠাণ্ডাকালিৰ কাৰণত, 2 ইঞ্চিৰ পৰা 2.5 ইঞ্চিৰ পৰা 3 ইঞ্চি ৰাখিব লাগে, 3 ইঞ্চি ওপৰত ডাঠ ৰাখিব নালাগে। 3 ইঞ্চি ওপৰত ডাঠ ৰাখিলে বেছিকৈ আকৌ এমুনিয়া গেছ হ'ব, ফাৰ্মখনৰ এই প্ৰব্লেমটো আহি যাব। আৰু ভুচিটো দুবাৰকৈ ৰেগিং কৰিলে ভাল হয়, এতিয়া বডি ৱেটটো আহে, FCRটো ঠিকে থাকে। আপোনালোকে দেখা পালেই, এতিয়া 23 দিনত আহিব লাগে 1 কেজি, আহি গৈছে আপোনাৰ 1 কেজি 120 গ্ৰাম এভাৰেজ বডি ৱেট আহিছে, বহুত ভাল এটা ৱেট আহিছে ক'ব গ'লে। মানে এইটো মুৰ্গী ক'ব গ'লে আপোনালোকক মই কৈ দিছোঁ, মানে 40 ডেজত ইয়াৰ এভাৰেজ বডি ৱেট, যদি মুৰ্গীটো ভালে থাকে এভাৰেজ বডিত 40 ডেজত 3 কেজি ওচৰাচুৰি আহি যাবগৈ, ফিডিংটো ভালকৈ কৰাই থাকিলে। আৰু এই ফাৰ্মখনৰ যোনবিলাক ছাইডৰ বেৰা নেট দেখা পাইছে, ৱেল্ল' কালাৰ চিলপলিন, ফিডাৰ ডেংকাৰ, এইবিলাক সব ময়ে চাপ্লাই দিছোঁ। আৰু আজি আপোনালোকক দেখালোঁ, আপডেটটো দিলোঁ, মানে 23 দিনত আজি ৱেটটো কিমান আহিছে, ফাৰ্মখনৰ মৰ্টেলিটি কিমান আছে আপোনালোকক কৈ দিছোঁ। মৰ্টেলিটি মাত্ৰ 3টা বাৰ্ডৰ মৰ্টেলিটি আছে, 2টা পোৱালি মানে উল্টা খাই পেলাই মৰি গ'ল ক'ব গ'লে, প্ৰেচাৰ ষ্টক বুলিয়ে ক'ব লাগিব। আৰু এটা পোৱালি এনে উইক আছিলে, অলপ দুৰ্বল পোৱালি আছিলে, মৰি গ'ল। 3টাহে মৰ্টেলিটি আছে 150 পোৱালিত 3টা পোৱালি মৰিছে। মৰ্টেলিটি পাৰ্চেণ্টেজটো ক'ব গ'লে 2% হৈছে, মানে 100 পোৱালিত যদি এটা মৰে 1% হয়। আৰু 100 পোৱালিত এতিয়া 2টা মৰ্টেলিটি হ'ল, 150 পোৱালিত 3টা হৈছে, ক'ব গ'লে মৰ্টেলিটিটো 2% ধৰিব লাগিব, 2% মৰ্টেলিটি হৈছে, মানে 5%লৈকে মৰ্টেলিটি হ'লে কোনো প্ৰব্লেম নহয়,
এশ চৰাইত পাঁচটা চৰাই যদি মৰি যায় তেতিয়াও কোনো প্ৰব্লেম নহয়, ক্ষতি নহয়, মানে দহটা মৰি গ'লেও ক্ষতি নহয় যদি ৱেটটো ঠিকে আহি থাকে, এফচিআৰটো ঠিকে থাকে যদি। আৰু এতিয়া আপোনালোকক মই ক'বলৈ ওলাইছোঁ দুখন জি চি আপোনালোকক দেখাম, তেখেতলোকে মোক হোৱাটছআপ কৰি দিছে, তেখেতলোকৰ ৰিজাল্টটো আপোনালোকৰ আগত মই শ্বেয়াৰ কৰিম। এখন হ'ল ভদ্ৰ বৰা, তেখেতৰ ৰিজাল্টটো কেনেকুৱা আছে সেইখনো দেখা পাব, আৰু এখন আহিছে এখন বাৰমতী কোম্পানী হয়, এইখনৰ এফ চিআৰটো কেনেকুৱা আছে এইটো আপোনালোকক মই দেখাই আছোঁ, এফ চিআৰ বডি ৱেইট, তাৰপিছত আপোনাৰ যিটো এমাউণ্ট পাইছে তেখেতলোকে, এমাউণ্টটো কিমান দিনত কিমান টকা আহিছে কিমান বাৰত, সকলোবোৰ আপোনালোকক দেখাই আছোঁ। প্ৰথমখন জি চি ৰিজাল্ট দেখাব লৈছোঁ ভদ্ৰ বৰা, তেখেতে কিমান বাৰত কিমান টকা পাইছে কিমান দিনত। জি চিখন মই স্ক্ৰীণত দি দিছোঁ, প্ৰিমিয়াম কোম্পানীৰ জি চি হয়, তেখেতে প্ৰিমিয়াম কোম্পানীৰ আণ্ডাৰত কণ্টেক্ট ফাৰ্মিং কৰি আছে, 3580টা চিক্স লৈছিলে আৰু 3482টা লিফটিং হৈছিলে, এজটো আছিলে 37 দিন, 37 দিনত তেখেতে লাভ পাইছিলে 111,324 টকা তেখেতে প্ৰফিট পাইছিলে, আৰু চেল ৰেটটো আছিলে 166 টকা মুৰ্গী হেমত ৰেটো আছিলে, ৰেট ইনচেনচিটিভ পাইছিলে। এতিয়া ছেকেণ্ডখন জি চি দেখাবলৈ লৈছোঁ, ইয়াত চিক্স লৈছিলে 2497টা আৰু মৰ্টেলিটি পাৰ্চেণ্টেজটো ক'ব গ'লে ইয়াত বেছি হৈছিলে অলপ, 7.89% মৰ্টেলিটি হৈছিলে, বাট টোটেল চল কেজি হ'ল 6,003 কেজি 15 গ্ৰাম ক'ব গ'লে, আৰু ইয়াত মৰ্টেলিটিটো 197টা হৈছিলে, মানে চল বাৰ্ড লিফটিং হৈছিলে 2300 বাৰ্ড লিফটিং হৈছিলে, ইয়াত টোটেল প্ৰফিটটো পাইছিলেগৈ 82,266টকা, এইটো বাৰমতী কোম্পানীৰ জি চি হয়, আৰু ফাৰ্মাৰজনৰ নামটো আপোনালোকক মই কৈ দিছোঁ, কৃষ্ণা সিংহা ফাৰ্মাৰজনৰ নাম, আৰু বাৰমতী কোম্পানীৰ আণ্ডাৰত কণ্টেক্ট ফাৰ্মিং কৰি আছে। ইয়াত এজটো আছিলে মুৰ্গীটো যিটো লিফটিং এজটো, সেই এজটো কিমান দিন হৈছিলে সেইটোও আপোনালোকক কৈ দিছোঁ, কিমান দিনত এই বাৰ্ডত মানে প্ৰফিটটো তেখেতে পাবলৈ সক্ষম হৈছিলে, 39.36, ক'ব গ'লে 40 ডেজো কমপ্লিট নহয়, 39 ডেজ বুলিয়ে ধৰিব পাৰি, মানে 39 দিনত প্ৰফিট পাইছিলে 82,266.85 টকা তেখেতে প্ৰফিট পাবলৈ সক্ষম হৈছিলে, 2500 মুৰ্গীয়ে নহয় 2497টা বাৰ্ডত। আৰু পোলট্ৰি বিজনেছটো এনেকুৱা বিজনেছ ক'ব গ'লে এইটো মেনেজমেণ্টৰ ওপৰত ডিপেণ্ড কৰে, মেনেজমেণ্ট যদি ভাল হ'ব আৰু ৰেট থাকিব তেতিয়া ভাল প্ৰফিট পোৱা যায়, আৰু এইখন কমপ্লিট চাং ফাৰ্ম হয়, এই ফাৰ্মখনৰ গোটেই অল মেটেৰিয়েলছ মই ছাপ্লাই দি পেলাই ইনষ্টলেশ্যন কৰিছিলোঁ ভদ্ৰ বৰা, তেখেতৰ মানে ঘৰ হ'ল ভোগালী পথাৰ। আপোনালোকেও কণ্টেক্ট ফাৰ্মিং কৰা ভাল ৰিজাল্ট জি চি থাকিলে, আপোনালোকেও যদি ৰাজহুৱা কৰিব বিচাৰে জি চি, আপোনালোকে হোৱাটছআপ নাম্বাৰটো মোৰ দি দিছোঁ ইয়ংষ্টাৰ পোলট্ৰি 8723025005, আৰু এইটো নাম্বাৰতে আপোনালোকে হোৱাটছআপ কৰিব পাৰিব, আপোনালোকৰ জি চিখনো মই ৰাজহুৱা কৰি দিম। আপোনালোকেও যদি পোলট্ৰি ফাৰ্ম কৰাৰ ইচ্ছা আছে আপোনালোকে কণ্টেক্ট ফাৰ্মিং কৰিব পাৰে, কোম্পানী লগত যোগাযোগ কৰি লৈ পেলাই, ভাল এটা ব্যৱসায়, কমটি দিনত যথেষ্ট আপোনাৰ অৰ্থ অৰ্জন কৰিব পাৰি। আৰু মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, থেংক ইউ, বাই বাই, থেংক ইউ ফৰ ৱাচিং।